ওকে এতিয়া আমি গুগলৰ গুগল এড একাউণ্টত আহিছো এতিয়া গুগলৰ যোনটো কেম্পেইন আছে কেম্পেইন ষ্ট্ৰাকচাৰৰ বিষয়ে ডিছকাছ কৰিম এতিয়া অৰ্থাৎ কেম্পেইনটো কি ষ্ট্ৰাকচাৰ আছে প্ৰথম ষ্ট্ৰাকচাৰত কি থাকে ছেকেণ্ড ষ্ট্ৰাকচাৰত কি থাকে থাৰ্ড নম্বৰ লেভেলত কি থাকে সেই বিষয়ে ডিছকাছ কৰিম এতিয়া গুগলৰ যদি মই এতিয়া এড একাউণ্টত আহিছো নিউ কেম্পেইন এটা ক্ৰিয়েট কৰিছে এতিয়া নিউ কেম্পেইন ক্ৰিয়েট কৰাৰ পিছত বেলেগ বেলেগ এইবোৰ আছে চেল লাগে নে লিড লাগে নে ৱেবছাইট ট্ৰেফিক লাগে নে কি লাগে নে আমাক সেইবোৰ নালাগে আমি ডাইৰেক্ট create a website without a goal কোনো গোল নাই হা এতিয়া আমাক আহিছে কেম্পেইন টাইপ এটা কেম্পেইন ষ্ট্ৰাকচাৰ আহিব কেম্পেইন ষ্ট্ৰাকচাৰ আমি কি সিলেক্ট কৰিম কেনেকুৱা টাইপৰ এড বনাম গুগলৰ সাৰ্চ বনাম নে ডিসপ্লে বনাম নে শপিং বনাম নে ভিডিঅ' বনাম ভিডিঅ' মানে ইউটিউব নে এপছ ইনষ্টল বনাম স্মাৰ্ট এড লোকেল এপ ডিসকভাৰী এড আমি কোনটো বনাম যদি আমি সার্চ এড সিলেক্ট কৰো অৰ্থাৎ কেম্পেইন ষ্ট্ৰাকচাৰত আমি এড টাইপটো সিলেক্ট কৰো এটো হৈ গল প্ৰথমটো লেভেল প্ৰথমটো কেম্পেইন ষ্ট্ৰাকচাৰ প্ৰথমটো লেভেল এটো হৈছে প্ৰথমটো কেম্পেইন লেভেলত আমি এড টাইপটো সিলেক্ট কৰো আৰু আমাৰ গোলটো সিলেক্ট কৰিম আহি গল এটা গোলটো কি এটা গোলটো সিলেক্ট কৰিম আমি কি বিচাৰো এটা ওয়েবসাইট ভিজিট বিচাৰো না ফোন কল বিচাৰো না এপ ডাউনলোড বিচাৰো আমি যদি ওয়েবসাইট ভিজিট লওঁ তেলে আমি কন্টিনিউ কৰিলো অৰ্থাৎ কেম্পেইন লেভেলত আমি প্ৰথমতে আমাৰ এড টাইপটো সিলেক্ট কৰিলো কি সার্চ এড চলাম নে ভিডিও এড চলাম নে শপিং এড চলাম নে ডিসপ্লে এড চলাম হেতু সিলেক্ট কৰাৰ পিছত আমাৰ গোলটো যদি আমি সার্চ এড চলালো সার্চ এড চলাছে আমাৰ গোলটো কি ওয়েবসাইটত মানুহ পঠাব বিচাৰিছো নে এপ ইনষ্টল কৰিব বিচাৰিছো নে ফোন কল কৰিব বিচাৰিছো গতিকে আমি যদি হেতু ওয়েবসাইট ভিজিটৰ কৰিব বিচাৰিছো হেতু গোলটো সিলেক্ট কৰিলো তাৰ পিছত আহি গল এড গ্ৰুপ লেভেল কেম্পেইন লেভেলত এখিনিয়ে হৈ যায় কেম্পেইন লেভেলত আমি যদি সিলেক্ট কৰো এড গ্ৰুপ লেভেলত আমি কি সিলেক্ট আমি অডিয়েন্স সিলেক্ট কৰো নেটৱৰ্ক ক'ত দেখাম সার্চ নেটৱৰ্কত দেখাম নে ডিসপ্লে নেটৱৰ্কত দেখাম ক'ত সিলেক্ট কৰিম হেবু দেখাম তাৰপিছত আমি এইবোৰ সিলেক্ট কৰিব এন্ডেড এইবোৰ কেতিয়া হেবুৰ বেলেগ টাৰ্গেটিংটো সিলেক্ট কৰিম লোকেশন ক'ত দেখাম ইণ্ডিয়াত দেখাম নে অসমত দেখাম নে গুৱাহাটীত দেখাম এইবোৰ এড গ্ৰুপ লেভেলত ল্যাঙ্গুৱেজ কি ল্যাঙ্গুৱেজ সিলেক্ট কৰিব ইংলিশ যোনে ইংলিশ ইউজ কৰে হেতু নে অল ল্যাঙ্গুৱেজ নে কি ল্যাঙ্গুৱেজ সেই ল্যাঙ্গুৱেজ সিলেক্ট কৰিম অডিয়েন্সটো সিলেক্ট কৰিম কোনটো অডিয়েন্সক আমি দেখাম হেতু আমি সিলেক্ট কৰিব লাগিব হেতু হল এড গ্ৰুপ লেভেলত তাৰপিছত বাজেটটো ডিসাইড কৰিম বাজেট কিমান বিডিং কিমান বাজেট ডেইলি বাজেট নে কি বাজেট হেতু তুমি এড গ্ৰুপ লেভেলত বিডিং এটা ক্লিকত কিমান টকা লাগিব বিচাৰিবা ম্যাক্সিমাম কনভাৰ্জন অথবা মানে কি বিডিং ষ্ট্ৰেটেজিটো হেতু বেলেগ হ'ব আপুনি যদি বিডিং ষ্ট্ৰেটেজি ধৰক আপুনি যোনটো বিডিং ষ্ট্ৰেটেজি ল'ব তাৰ ক্লিকত কিমান টকা দিব হেতু হ'ল বিডিং নেক্সট হৈ গল এড এক্সটেনশন আপুনি ইয়াত লগা এড এক্সটেনশন মানে হৈছে এডৰ তলত যোনবোৰ আপোনাৰ এক্সটেনশন লগাব পাৰিব সাইট লিংক এক্সটেনশন কল আউট এক্সটেনশন কেতিয়াবা দেখাব এডৰ তলত আপোনাৰ এটা ফোন নম্বৰ থাকে কিছুমান লিংক থাকে সেইবোৰ এড এক্সটেনশন বুলি কয় এইবোৰ হৈ গল এড গ্ৰুপ লেভেলত নেক্সট হৈ গল এড লেভেলত আমি যদি কি চাওঁ এড লেভেলত আমি কি চাওঁ এড লেভেলত আমি ফাইনেল ইউআৰএল টো দিম যোনটো ইউআৰএল আমি পঠাব বিচাৰিছো ডিসপ্লে প্লাটটো দিম তাৰপিছত হেডলাইন দিম হেডলাইন 1 হেডলাইন 2 তাৰপিছত আমি ডেসক্ৰিপশনটো দিম এইটো হেডলাইন 2 হেডলাইন 3 ডেসক্ৰিপশন যেনেকৈ এড টেক্সটৰ যোনবোৰ ওলাব সেইবোৰ আমি এইটো এড লেভেলত দিম গতিকে এইটোৱে আছিল কেম্পেইন ষ্ট্ৰাকচাৰ আপোনাৰ যোনটো গুগলৰ যোনটো এড ষ্ট্ৰাকচাৰ বুলি কয় প্ৰথমটো হল কেম্পেইন লেভেলত আমি গোলটো সিলেক্ট কৰিলো আৰু এড টাইপটো সিলেক্ট কৰিলো আমি এটা সার্চ এডটো দেখালো আৰু আমি গোল সিলেক্ট কৰিলো কি ওয়েবসাইট ভিজিটৰ তাৰপিছত আপুনি নেক্সট এড গ্ৰুপত আপুনি অডিয়েন্সটো সিলেক্ট কৰিব লোকেশন সিলেক্ট কৰিব ল্যাঙ্গুৱেজ সিলেক্ট কৰিব এইবোৰ যোনবোৰ আছে এইবোৰ সিলেক্ট কৰিব নেক্সট আই গল এড লেভেলত সবতকে তলৰ লেভেল এইটো লেভেলত আমি এডটো বনাম যোনটো ভিজুৱেলি দেখা পাও টেক্সট এডটো যোনটো আছে এইটো দেখাম হেডলাইন 1 হেডলাইন 2 হেডলাইন 3 আৰু আপোনাৰ ইউআৰএল টো কোনটো ইউআৰএল পঠাব বিচাৰিছে হেতু ইউআৰএল আপোনাৰ যোনটো ল্যান্ডিং পেজৰ ইউআৰএল আছে হেতু পঠাব দিব লাগিব আৰু ডেসক্ৰিপশন 1 ডেসক্ৰিপশন 2 আৰু সেইখিনি দিলে আপুনি এডটো বনাব পাৰিব গতিকে এইকেইটা আছিল ষ্ট্ৰাকচাৰ আৰু এটা ইম্পৰ্টেন্ট কথা আছিলে গুগল এডত যেতিয়া আপুনি বনাব তেতিয়া আপোনাৰ গুগল এডটো বহুত এক্সপেন্সিভ হয় গতিকে এটা মাইন্ডসেট ধৰি ৰাখিব লাগে যে আপুনি এটা মিনিমাম বাজেট থাকিব লাগিব হেতু কাৰণে আপুনি পাৰ যদি আপুনি সার্চ এড চলাইছে মিনিমাম 100টা ওয়েব আপোনাৰ ল্যান্ডিং পেজত পঠাওতে কিমান মান খৰচা হ'ব হেতু উলিয়াওক আৰু হেতু বাজেট আপুনি ডেইলি ৰাখক